Hello friends, welcome to my deep blogs. আজি মোৰ এইটো প্ৰথম ব্লগ, মানে আমি মোৰ এজন বন্ধুৰ সৈতে আজি ছয়গাঁৱলৈ যাম আৰু কিছুমান চিনেমেটিক ভিউজ ল'ম। এইজন মোৰ বন্ধু হিৰক, এওঁৰ এজন চেনেল এটা আছে কৰিব। আমি এতিয়া যাবলৈ ওলাইছোঁ, এতিয়া আপোনাৰ টাইম 10 হৈছে, চ' চাই থাকক ভিডিঅ'টো। এইটো মোৰ প্ৰথম ব্লগ, ছাপোৰ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব, কিবা ভুল হ'লে আপুনি কমেণ্টত জনাই দিব। থেংক ইউ। বিজয়নগৰ পালোঁ আমি, হাল্লা হৈছে। বিজয়নগৰ পালোঁ আমি, এয়া বিজয়নগৰ বজাৰ। আজি বজাৰ নহয় দেখোন, বিজয়নগৰ পালোঁ। এই জামো বিৰাট ইয়াত নাই ৰ, আল্ট্ৰাবাছবিলাক দেখানে পিছফালে কাটি দিয়া, পিছফালে মানে নাই, ইহঁতৰ একদম পিছি আছে আছে এতিয়া, কেতিয়া ব্ৰেক মাৰি দিয়ে ঠিক নাই। হেল্ল', আমি বিজয়নগৰ পাৰ হৈ এতিয়া ৰামপুৰ পালোহি, অলপমান জিৰাইছোঁ। মোৰ বন্ধু হিৰক দাই তাত বহি আছে, চাওক, দেখিছে চাগে। এতিয়া আৰু বেছি দূৰ নাই, কিন্তু ভোকো লাগিছে অলপমান, কিবা এটা খাই ল'ব লাগিব আগত। চাই থাকক ভিডিঅ'টো। গাইজ, আহিয়েই বহুত দূৰে পালোঁ, এতিয়া ছয়জন ক্ৰছ কৰিলোঁ। আমি এতিয়া যাই আছোঁ, লাহে যাই আছোঁ। এয়া ৰাস্তাটা গোটেই ৰাস বহুতকেইখন দেখিলোঁ নদীত। আমি সোমাই যাম নেকি পাৰ, এবাৰ পাৰোঁ যদি আপোনালোকক সোমাই কেনে দেখাব পাৰোঁ। আমি ৰাস দিনৰ ৰাস হয়, আপোনালোকে ভাল পাব পাৰে, কাৰণ আমি এনেই ৰাস কৰিব এইটো কাৰণে ধৰক, এনেই ৰাসটো দেখাই দিম বুলি ভাবিছোঁ আপোনালোকক। আৰু ৰাসৰ কাৰণে বেলেগ ভিডিঅ' আহিব আমাৰ, আপোনালোকে চাবলৈ নাপাহৰিব। ত' চেষ্টাটো কৰি আছোঁ আপোনালোকে, আপোনালোকে মৰম দিলাই আমি আৰু যাতে আগুৱাই যাব পাৰোঁ। ত' চাই থাকক ভিডিঅ'টো।
মই দেখাবলৈ ৰখিলোঁ অলপমান, চাব নেকি অলপমান চাওক। ৰেল লাইন চাওক, ৰোড পটাই আমাৰ ফ্ৰেণ্ডছ। আমি বৰ আহি পালোঁ এতিয়া, কিবা এটা খাই লওক বুলি ভাবিলোঁ কাৰণে সৰু এটা কিবা ল'লোঁ। হয় চাওক, এতিয়া ঘূৰি লৈছে হিৰকে, হিৰক চাৰি হয়। বাকী আৰু আমি খাই লৈ আমি ওলাই যাম বৰ্তমান। ফাৰ্ষ্ট খাই লওঁ নেকি গুৱাহাটী চাইড, আমি ইমান নিজৰ ঘৰলৈ যাম। আপোনাক যাওঁতে কিছুমান চিনেমেটিক শ্বট দেখাম, চাব আপোনালোকে। হেল্ল', আমি আহি পালোঁ বৰ্তমান ছয়গাঁও ৰাসলৈ আহি পালোঁ। আপোনাক কিছুমান থুলমূল শ্বটছ দেখাম, আমি মানে ৰাসৰ ৰসটো দিম আপোনাক, কেইদিন পিছত দিম। আজি মানে জাষ্ট আমাৰ থুলমূল দেখাই দিওঁ, মানে ছয়গাঁও ৰসটো কেনেকুৱা, মানে কেনেকুৱা হয়। আপুনি বেক ষ্টেজটো চাব পাৰে, দেখাই আছোঁ। এই চাওক আপোনাৰ বেক ষ্টেজটো, এয়া চাওক আপোনাৰ ৰাসৰ ফ্ৰণ্ট চাইডটো, ছয়গাঁও 26তম ছয়গাঁও কি আছিল এইটো, চম্পক নগৰ সাৰ্বজনীন ৰাস মহোৎসৱ। এইটো আমাৰ শিৱ, আমাৰ শ্ৰীকৃষ্ণ, আমাৰ সকলোৰে জানে, বঢ়িয়া সুন্দৰ বনাইছে। তাৰপিছত কি সুন্দৰ বনাইছে বান্দৰ আৰু মানে শ্ৰীকৃষ্ণ। এয়া চাওক, দেখালোঁ আপোনালোক সকলোখিনি, মানে কেনেকুৱা ধৰণৰ হ'ব আপোনালোকৰ ৰাসৰ লগত, আপুনি গোটেইখিনি পাই যাব যিটো আপুনি বিচাৰিছিল। চ' সকলোকে ৰাসৰ শুভকামনা জনালোঁ, এয়া হিৰক। বন্ধুসকল, আপোনালোকক মোৰ ভিডিঅ'টো চাই ভাল লাগিল। যদি আপোনালোকে ভিডিঅ'টো পচন্দ কৰিছে তেনেহ'লে ছাবস্ক্রাইব, লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব, আৰু কমেণ্টত জনাব ভিডিঅ'টো কেনেকুৱা হৈছে।